নমস্কাৰ বন্ধু বান্ধৱসকল এম এছ এম ই টেকন'লজি চেণ্টাৰ যি আছে টুল ৰুম গুৱাহাটী আপোনালোকে গম পায় আমিনগাঁও তাতে কেইটামান আপোনালোকৰ কৰ্চৰ কাৰণে ওলাইছে ফ্ৰী স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং হয় কিন্তু এইটো আপোনালোকৰ মাত্ৰ এছ চি এছ টি কেণ্ডিডেটসকলেহে কৰিব পাৰিব তাৰ বাহিৰে বেলেগেই নোৱাৰে আৰু গুৱাহাটীৰ বাহিৰেও আপাৰ আছামৰ যি তিনিচুকীয়া আছে সেই তিনিচুকীয়াটো আপোনালোকে এটা কোৰ্চ কৰিব পাৰিব যিটো নেকি চি এন চি মেচিনিং ৱায়াৰ কাৰ্ড বুলি কয় ঠিক আছে আৰু সেইটো আপোনালোকৰ ত্ৰিছটা প'ষ্ট আছে টেন পাছ হ'লেহে আপোনালোকে এপ্লাই মানে ইয়াত এপ্লাই কৰিব পাৰিব এপ্লাই মানে কি আৰু ডাইৰেক্টলি এডমিশ্যন ল'ব পাৰিব ত্ৰিছটা প'ষ্ট আছে ত্ৰিছজন ল'ৰাই ট'টেল পাৰিব তিনিচুকীয়াৰ আৰু বাকী চি এন চি টাৰ্ণিং চাৰ্ণিং এইখিনি কিন্তু গুৱাহাটীত কৰিব লাগিব বাকী আৰ্ক ৱেল্ডিং গেছ ৱেলডিং এইটো গুৱাহাটীত প্লাষ্টিক প্ৰচেচিং সেইটো আপোনালোকৰ গুৱাহাটীতে ঠিক আছে পাঁচ নৱেম্বৰ আগেয়ে আপোনালোকে এপ্লাই কৰিব পাৰে এপ্লাই কৰিবৰ কাৰণে যিটো এই ক'ডটো আছে এই ক'ডটোত আপোনালোকে ক্লিক কৰি কিনে ডাইৰেক্ট ক্লিক কৰিব পাৰিব আৰু ইয়াত লিখিছে যে এডমিশ্যন বেছ অন ফাৰ্ষ্ট কাম ফাৰ্ষ্ট ফাৰ্ষ্ট চাৰ্ভিচিছ মানে যোনে সোনকালে সোনকালে খবৰ কৰিব সি সোনকালে সোনকালে এইটো ল'ব পাৰিব আৰু আপোনালোকে কেনেকৈ কণ্টেক্ট কৰিব কণ্টেক্ট কৰিবৰ কাৰণে এই কণ্টেক্ট নাম্বাৰবিলাক দিয়া আছে চাই লওক কোনটো ক'ৰ্চ কৰিব বিচাৰিছে সেইটোৰ ওপৰত বেছ কৰি আপোনালোকে কণ্টেক্ট নাম্বাৰটো পাব আৰু ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰিব ঠিক আছে গতিকে কাৰোবাৰ যদি কৰিবলৈ মন আছে আগতো বহুত ওলাইছে টি আৰ টি চিত ওলাই থাকে এনিটাইম ত' সেইবিলাক যদি কৰিছে তেতিয়াহ'লে ভাল কথা তথাপিও যে আপোনালোকে বিচাৰিছে আৰু ধৰি লওক অলপ সময়ৰ কাৰণে বা মাজতে অকণমান গেপ দি আপোনালোকে বেলেগ কামৰ পৰা গেপ দি যদি আপোনালোকে ক'ৰ্চ এটা কৰি লওঁ বুলি ভাবে জাষ্ট আপোনালোকৰ লগত আই টি আইও যদি আছে এক্সট্ৰাকৈ এটা এনেই এডভান্স ক'ৰ্চ এটা কৰি লওঁ বুলি যদি ভাবে তেতিয়াহ'লে আপোনালোকে কৰি ল'ব পাৰে কাৰণ এইবিলাক বস্তুৱে আপোনালোকক বিভিন্ন ধৰণৰ বি বিজনেছ কৰাতো হেল্প কৰিব পাৰে যিহেতু এতিয়া বৰ্তমান বিভিন্ন ধৰণৰ স্কীমো আহি আছে আত্মনিৰ্ভৰ পৰা আদি কৰি সেইবিলাকৰ ক্ষেত্ৰতো আপোনালোকে এম এছ এম ই কিবা খুলিব বিচাৰিলে ভৱিষ্যতলৈ লোন চোন পোৱাত যথেষ্ট সহায়ো হ'ব গতিকে এইবিলাক ট্ৰেইনিং প্ৰগ্ৰেম আপোনালোকে কৰিব পাৰে ঠিক আছে কিন্তু কোনো বাধ্যতামূলক নহয় যে আপোনালোকে কৰকেই বুলিও পাৰে আপোনালোকে হয়তো নিজৰ নিজৰ চইচ বাকী এছ চি এছ টি কেণ্ডিডেটসকলেহে অনলি এপ্লাই কৰিব পাৰিব ঠিক আছে